Hello viewers, welcome back to my channel. আজি মই পেৰা ৰেচিপি লৈ আহিছো। যেহেতু দিৱালী আহি আছে, তাৰ কাৰণে একদম সহজ পদ্ধতিত কম সময়তে কম ইনগ্ৰেডিয়েন্টছত মই এবিধ পেৰা বনাম। তাৰ কাৰণে আপোনালোকক মই এখিনি দেখাই লৈছো ইনগ্ৰেডিয়েন্টছ খিনি। চাওক, মই আমুল তাজা লৈ লৈছো, বেলেগো ল'ব পাৰে, আৰু মিল্ক পাউডাৰ যে মই এভৰিডে মিল্ক পাউডাৰ লৈ লৈছো। মোক ঘিউ লাগিব, বেছি নালাগে, 2 টেবুল স্পুন মান লাগি যাব। আৰু মই চেনি ইউজ নকৰো, তাৰ সলনি মই কৰিম মিল্ক মেডৰ টেষ্টটো যথেষ্ট ভাল হয়। তাৰ পিছতে মই ইলাইচি 3টা লৈ লৈছো, আৰু কাপ হিচাপে মই মেজাৰমেন্ট কাপ হিচাপে 8 কাপ লৈ আছো। যিকোনো টি কাপ ল'ব পাৰে আপোনালোকে, গতিকে এই কাপৰ হিচাপতে মই বনাই দেখুৱাম। চাও এতিয়া আমি প্ৰসেছটোলৈ আগবাঢ়ো। মই এতিয়া নন ষ্টিক পেন এখন পাতি লৈছো, তাতে মই 2 টেবুল স্পুন মই ঘিউ দিম। ইয়াতে মই এয়া হাফ কাপ মই মিল্ক লৈছো, মিল্কখিনি মই দি দিছো। ফ্লেমটো লো কৰি ৰাখিব। অলপ গৰম হ'লেই মই মিল্ক পাউডাৰখিনি দি দিম। মিল্ক পাউডাৰ মই 2 কাপ ল'ম, গাখীৰ আধা কাপ লৈছো, আৰু মিল্ক পাউডাৰ মই 2 কাপ ল'ম। মই অলপকৈ মিল্ক পাউডাৰখিনি মিলাই যাম। এবাৰতে দি নিদিব, নহ'লে লাগি যাব পাৰে। লাহে লাহে এনেকৈ দি আছোঁ মই। বেছি গৰম হৈ গ'লে মানে গোটা বান্ধাৰ চান্সটো থাকে, গতিকে এনেকৈ লাহে লাহে লৰাই আৰু একাপ দি দিম। এতিয়া আৰু একাপ দি দিছোঁ। এইটো একেবাৰে সহজ আৰু খাবলৈ যথেষ্ট টেষ্টি হয়, দোকানতকৈ বহুত টেষ্টি হয় খাবলৈ। এতিয়া অলপ পিছতে মই মিল্ক মেডখিনি দি দিম ইয়াতে, কিন্তু কণ্টিনিউৱাছ লৰাই থাকিব লাগিব। এতিয়া মই মিল্ক মেডখিনি দি দিম। 3 টেবুল স্পুন দিম মই মিল্ক মেড। মই মিল্ক মেডখিনি দি দিছোঁ। এতিয়া লৰাই থাকিব লাগিব, যেতিয়ালৈকে গোটা নবনে তেতিয়ালৈকে লৰাই থাকিব লাগিব। আৰু কালাৰটো মানে যদি কম সময় ভাজে তেতিয়াহ'লে কালাৰটো অলপ বগা হৈ থাকিব, আৰু বেছি যদি অলপ ব্ৰাউন কালাৰলৈ নিবলৈ বিচাৰে তেতিয়াহ'লে আৰু অলপ সময় ভাজি থাকিব লাগিব, কিন্তু ফ্লেমটো কমেই ৰাখিব লাগিব। অলপ গোটা বনিছে, আৰু অলপ লাগিব বনিব গোটা। মই কালাৰটো অলপ ডাৰ্ক কৰিয়ে ৰাখিম, মই সেইটো কালাৰে মোৰ ভাল লাগে বগাটোতকৈ। পেনখনৰ পৰা নিজে নিজে লাহে লাহে এৰাই আহিব, তেতিয়া আপোনালোকে গম পাব হৈ গৈছে। মোৰ এতিয়া হৈ গৈছে। মই ইলাইচি খুন্দি লৈছিলোঁ 3টা, ইলাইচিকেইটা মই দি দিছোঁ ইয়াতে। প্ৰায় মোৰ হৈছে, আৰু ৰংটো এটা অকণমান কাঢ়া ৰং এটাও আহি গৈছে, বগাৰ পৰা অকণমান ব্ৰাউনলৈ গৈছে। গতিকে এই কালাৰটো পেৰাৰ যথেষ্ট ভাল লাগে। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব, বাহিৰৰ পেৰাতকৈ বহুত টেষ্টি হয়। আৰু আপোনালোকে চেনিৰ সলনি মিল্ক মেড ইউজ কৰিব, এটা মাৱাৰ টেষ্ট এটা আহি যায়। ঠিক আছে, মই এতিয়া নমাই লৈ মই চেপবিলাক দি লওঁ। এতিয়া হৈ গ'ল। মই ইয়াতে এচামুচ ঘিউ লৈ ভালকৈ আটা মৰাৰ নিচিনাকৈ মই মঠি ল'ম। এতিয়া মই 2টা চেপত পেৰাখিনি বনাই লৈছোঁ। কেতিয়াবা মুঠোতে অলপ টান হ'ব পাৰে, তেতিয়া অলপমান গাখীৰ মিলাই মিলাই মঠি ল'ব, তেতিয়া পেৰাটো বনাবলৈ একেবাৰে সহজ হয়। এয়া মোৰ পেৰাৰ চেপ দিয়া হৈ গ'ল। কিমান সুন্দৰ হৈছে চাওকচোন। মই 2টা চেপত বনাইছোঁ, এটা ৰাউণ্ড চেপ আৰু এটা দীঘলীয়া চেপত।
দিৱালীৰ কাৰণে আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।